নমস্কার মহকুৰছ অপৰাধনামা ষ্টুডিঅত মৰস্মিতা মহানগৰ ফাঁচি বজাৰৰ যুৱকৰ মৃতদেহ উদ্ধাৰ গেলাপতি লক্ষী গলিত উদ্ধাৰ কৰা হৈছে যুৱকৰ মৃতদেহ পাটোদিয়া মার্কেটত উদ্ধাৰ কৰা হৈছে যুৱকৰ ক্ষত বিক্ষত মৃতদেহ পাটোদিয়া মার্কেটৰ তৃতীয় মহলাত উদ্ধাৰ কৰা হল যুৱকৰ মৃতদেহ যুৱকৰ ক্ষত বিক্ষত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য বিৰাজ কৰিছে কোনো দুৰ্বৃত্ত যুৱকজনক হত্যা কৰাৰ সন্দেহ কৰা হৈছে ৰক্তাক্ত অৱস্থাত উদ্ধাৰ কৰা হৈছে যুৱকজনৰ মৃতদেহ যুৱকজনৰ পিছমূৰৰ পৰা উলাই আছিল তেজ আৰু সেই তেজ ওলোৱাৰ পিছতেই সেই যুৱকজনক সেই স্থানতে কোনো লোকে এনেদৰে হত্যা কৰি থোৱা বুলি সন্দেহ কৰা হৈছে কিন্তু যুৱকজনৰ পৰিচয় ক'ৰ পৰা আহিছিলে যুৱকজনৰ সেয়া এই পৰ্যন্ত জানিব পৰা হোৱা নাই ফাঁচি বজাৰ আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰিছে ঘটনা সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে ফাঁচি বজাৰৰ আৰক্ষীয়ে ঘটনাস্থলীত আমাৰ সাংবাদিক ইতিমধ্যে উপস্থিত আছে আপোনালোকে জনাইছে যে পাটোদিয়া এপাৰ্টমেণ্ট হৈছে এটা আৱাসিক এপাৰ্টমেণ্ট কিন্তু তাতে এটা মহলাত তেওঁলোকে এটা গুদাম আছিল গতিকে সেই গুদামৰ এটা ৰুমৰ দুৱাৰদলিতে এইগৰাকী যুৱকৰ এনেধৰণৰ মৃতদেহ উদ্ধাৰ কৰাক লৈ চাই আৰু যিহেতু মূৰৰ পৰা তেজ ওলাই আছে ক্ষত বিক্ষত অৱস্থাত আঘাতপ্ৰাপ্ত দেখিবলৈ পোৱা গৈছে যুৱকজনৰ শৰীৰত আঘাত আছে গতিকে তাক লৈ চাই যুৱকজনক কোনো লোকে সেই স্থানতেই হত্যা কৰি পলায়ন কৰাৰ সন্দেহ কৰা হৈছে এই কোঠাৰ মুখতেই যুৱকজনক পেলাই থোৱা হৈছিল পৰি আছিল এই স্থানতে দীপাংকৰ আছে পোনপটীয়াকৈ আমি দীপাংকৰ পৰা জানিবলৈ চেষ্টা কৰিম যে কেনেধৰণৰ এক পৰিস্থিতিৰ সৃষ্টি হৈছে এই মুহূৰ্তত কেনেধৰণে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে হয় দীপাংকৰ কি সবিশেষ খবৰ আপুনি লাভ কৰিছে এই যুৱকজনৰ মৃতদেহ উদ্ধাৰ পিছত নিশ্চয় ৰশ্মিতা কিছু সময় পূৰ্বে আৰক্ষী ঘটনাস্থলীৰ পৰা সেই যুৱকজনৰ মৃতদেহ উদ্ধাৰ কৰিছে কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে কিন্তু আৰক্ষীয়ে সমগ্ৰ বিষয়টোক লৈ এক প্ৰকাৰ কৌতুক হ'ল তেওঁলোকে ইনভেষ্টিগেশ্যন পাৰ্টটো আৰম্ভ কৰিলে যেন প্ৰথম এখোজ আগুৱালেও যেন তেওঁলোক কিছু সন্দেহৰ আৱৰ্তত আছে কাৰণ কোনো এটা ক্লু এই সমগ্ৰ ঘটনাত লৈ কিন্তু আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ এই মুহূৰ্তত সক্ষম হোৱা নাই তাতে আৰক্ষীৰ বাবে ডাঙৰ প্ৰত্যাহ্বান কাৰণ সেই অট্টালিকাটোত কোনো CCTV ভিজুৱেলছ অৰ্থাৎ বা CCTV কোনো সংলগ্ন ব্যৱস্থা নাছিলে যাৰ পৰিপ্ৰেক্ষিতত এই বিষয়টোক লৈ কিন্তু আৰক্ষীয়ে এক প্ৰকাৰ বিভ্ৰান্ত কৰিছে আৰু যুৱকজন ক'ৰ পৰা আহিল সেই পৰিত্যক্ত অট্টালিকাটোত কিদৰে মৃতদেহ উদ্ধাৰ হ'ল গোটেই বিষয়টোক লৈ আৰক্ষী বিপাঙত আৰু যদি কোৱা হয় তেতিয়াহ'লে ফাঁচি বজাৰৰ আটাইতকৈ ব্যস্ত অঞ্চল গেলাপট্টি তাৰে TRP ৰোডৰ যিটো এপাৰ্টমেণ্টৰ তৃতীয় মহলাৰ চিৰিত উদ্ধাৰ হৈছে এটা পৰিত্যক্ত গোটেই এপাৰ্টমেণ্ট আৰু সেই বিষয়টোত যদি চোৱা যায় তেতিয়াহ'লে গুদামত এই যুৱকজন ক'ৰ পৰা আহিল কি উদ্দেশ্যে আহিছিল বা কোনে কি প্ৰকাৰে যদি হত্যা কৰিছে এটা পৰিকল্পিত হ'ব যদি ঘটনাটো যদি চোৱা যায় যদি সঁচাকৈ হত্যাকাণ্ড গতিকে আৰক্ষীয়ে বিষয়টোক লৈ অনুসন্ধান আৰম্ভ কৰিছে আৰক্ষীয়ে এক প্ৰকাৰ ডাঙৰ প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব কাৰণ পোষ্টমৰ্টেমৰ ৰিপৰ্ট অহালৈকে আৰক্ষীয়ে প্ৰথমে বাট চাব লাগিব তাৰপিছত যিহেতু এটা সন্দেহ কৰিছে আৰক্ষীয়ে যে যুৱকজনক মূৰৰ পিছপিনে আঘাত কৰা হৈছে বা পৰি আঘাত হৈছে নে কোনোবাই তেওঁক আক্ৰমণ কৰিছে গোটেই বিষয়টোক লৈ আৰক্ষীয়ে ইনভেষ্টিগেশ্যন পাৰ্টটো আৰম্ভ কৰিছে গতিকে মটিভ কি হ'ব যদি কোনোবাই আক্ৰমণ কৰিছিল কি উদ্দেশ্যে আক্ৰমণ কৰিছিল তাৰ বিপৰীতে যে আন এখন ছবি যদি ঘটনাস্থলীৰ পৰা আমি গৈ উপস্থিত হৈ যিটো ময়ো এটা ইনভেষ্টিগেট কৰিছিলোঁ কিন্তু এটা কথা সন্দেহ কৰিব পাৰি যে যদি সঁচাকৈ যুৱকজনে চোৰৰ উদ্দেশ্যে সেই অট্টালিকাটোলৈ আহিছিল নিচাসক্ত অৱস্থাত আছিল চিৰিৰ পৰা বাগৰি পৰি হয়তো আঘাতপ্ৰাপ্ত হৈ ঘটনাস্থলীতে মৃত্যুক আঁকোৱালি লৈছে এই এটা আন এটা এংগেল কিন্তু আপুনি জনাইছিল যে আঘাত আছে যুৱকজনৰ শৰীৰত আঘাত আছিল ক্ষত বিক্ষত আছিল তেনেধৰণৰ লৈ চাই যদি তেওঁ কোনোবাই মাৰপিটো কৰিছে তেতিয়াহ'লে সেই আচলতে মৰণোত্তৰ পৰীক্ষাৰ পিছতহে সকলো জানিব পৰা যাব নহয় জানো নিশ্চয় পোষ্টমৰ্টেম অৰ্থাৎ PM ৰিপৰ্ট অহাৰ পিছত আৰক্ষীয়ে এই বিষয়টোৰ কিছু এটা ক্লু লাভ কৰিবলৈ সক্ষম হ'ব যে তেওঁক সঁচাকৈ আঘাত কৰা হৈছিলে ক'ত ক'ত আঘাত কৰা হৈছিল কাৰণ যেতিয়া আমি যুৱকজনৰ ৰক্তাক্ত মৃতদেহ আমি দেখিছিলোঁ প্ৰত্যক্ষ কৰিছিলোঁ এটা কথা স্পষ্ট হৈছিল যে শৰীৰৰ কেইবাটাও স্থানত তেওঁৰ আঘাতৰ চিন স্পষ্ট আছিলে বিশেষকৈ মূৰৰ পিছপিনে যিটো আঘাতৰ চিন আছিলে সেয়া প্ৰায় গুৰুতৰ গতিকে অধিক ৰক্তক্ষণ হোৱাৰ বাবে এই যুৱকজনৰ যে মৃত্যু ঘটিল সেয়া প্ৰায় নিশ্চিত কি উদ্দেশ্যে ক'ৰ পৰা যুৱকজন তালৈ আহিল সেয়া বৰ্তমান ৰহস্যৰ মাজত আছে যদি কোনোবাই সঁচাকৈ হত্যা কৰিছিল তেতিয়াহ'লে সঁচাকৈ এটা পৰিকল্পিত এয়া হত্যাকাণ্ড হ'ব কাৰণ সুপৰিকল্পিত যদি কোনোবাই এই এটা মটিভ লৈ সেই যুৱকজনক আক্ৰমণৰ চেষ্টা চলাইছিলে কাৰণ পূৰ্বৰে পৰা হয়তো ঘাতকে জানে যে সেয়া এটা এটা সুৰক্ষিত এটা পৰিৱেশ আছিলে তাত এই যুৱকজনক আক্ৰমণ কৰা হ'ল তাৰপিছত যুৱকজনক তাত হত্যা কৰা হ'ল যদি আন এটা এংগেল চোৱা যায় যদি যুৱকজনে সঁচাকৈ চুৰি বৃত্তিৰে তালৈ আহিছিল নিচাসক্ত অৱস্থাত আছিল
চিৰিৰ পৰা পিছলৈকে আঘাতপ্ৰাপ্ত হৈছিল গতিকে কেইবাটাও দিশ আৰক্ষীয়ে পৃথকে পৃথকে ইনভেষ্টিগেট কৰিব গতিকে আৰক্ষীকো কিছু সময়ৰ প্ৰয়োজন হ'ব কাৰণ ডাঙৰ প্ৰত্যাহ্বান হ'ব কাৰণ গুৱাহাটী সততে চোৱা যায় যে বৃহৎ বৃহৎ অট্টালিকা ব্যৱসায়িক অঞ্চলসমূহত চি চি টিভি সংলগ্ন থাকে চি চি টিভি ভিজুৱেলছৰ সহায়ত আৰক্ষীয়ে কিছু সহায় লাভ কৰে কিন্তু এই গোটেই বিষয়টোত কিন্তু কোনো ধৰণৰ চি চি টিভি ভিজুৱেলছ আৰক্ষীয়ে লাভ কৰা নাই যাৰ বাবে কিছু ইনভেষ্টিগেশ্যনত কিছু হ'লেও কিন্তু এক প্ৰকাৰৰ আৰক্ষীয়ে প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব নিশ্চয় দীপাংকৰ ধন্যবাদ আপোনালৈ আৰক্ষীৰ বাবে প্ৰত্যাহ্বান হ'ব ফাঁচী বজাৰ এই যি মৃতদেহ উদ্ধাৰ কৰা হৈছে এগৰাকী যুৱকৰ এতিয়ালৈকে যিহেতু যুৱকজনৰ পৰিচয় লাভ কৰা হোৱা নাই আৰু ইতিমধ্যে আমি জনাইছোঁ যে পাটোদিয়া এপাৰ্টমেণ্ট য'ত দুটাকৈ ফ্ল'ৰ আৱাসিক আছিল আৰু এটাতহে আচলতে গুদাম ঘৰ আছিল গুদাম আছিল সেই কোঠাসমূহত ষ্ট'ৰ কৰি ৰখা হৈছিল বস্তু আৰু তাৰে এটা কোঠাত এনেদৰে এগৰাকী যুৱকৰ মৃতদেহ উদ্ধাৰ কৰাক লৈ চাঞ্চল্য বিৰাজ কৰিছে কোনো লোকে তেওঁক হত্যা কৰিলে নে চুৰি কৰিবলৈ আহিছিল যুৱকজনৰ তাৰপিছতে নিচাসক্ত অৱস্থা থকাৰ বাবেই পিছলি পৰি এনেদৰে তেওঁৰ মৃত্যু হ'ল সেয়াও এতিয়া ৰহস্যৰ আৱৰ্তত সমগ্ৰ ঘটনা অনুসন্ধান আৰম্ভ কৰিছে আৰক্ষীয়ে বোকাজনত পিষ্টলসহ গ্ৰেপ্তাৰ হ'ল পাঁচ সৰবৰাহকাৰী এখন বলেৰ' বাহনৰ পৰা জব্দ কৰা হ'ল এটা 9mm পিষ্টল তিনিটা মেগজিন 43টা সক্ৰিয় গুলী ধৃত পাঁচ অস্ত্ৰ সৰবৰাহকাৰী থংগা ৱাংছা এল্ট' চি চি হেকিঅ' ঝিমনি খুকি ভি আই এ আৰু সাত্তাৰ আলী অসম নাগালেণ্ড সীমান্তৱৰ্তী খটখটিত আৰক্ষী আৰু চি আৰ পি এফে চলাইছিল অভিযান ধৃত চাৰি অস্ত্ৰ সৰবৰাহকাৰী ঘৰ নাগালেণ্ডত আৰু এজনৰ ঘৰ হৈছে মৰিগাঁৱত সুদীপ্ত বৰাই জনাব সবিশেষ খবৰ সুদীপ্ত পাঁচ পিষ্টলসহ পাঁচ সৰবৰাহকাৰীক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এই খবৰ ইতিমধ্যে লাভ কৰা গৈছে যে নাগালেণ্ডৰ আছিল তেওঁলোক গতিকে সমগ্ৰ ঘটনা আৰু কেনেদৰে এই অভিযান চলিছিল আমি আপোনাৰ পৰা জানিব বিচাৰিছো হয় ৰশ্মিতা আজি পুৱতি নিশা অসম আৰক্ষীৰ লগতে আমাৰ চি আৰ পি এফ বাহিনীৰ অসম নাগালেণ্ড সীমান্তৰ খটখটিত আজি অভিযান চলিছিলে আচলতে তেওঁলোকৰ গোপন সূত্ৰ আছিলে গোপন সূত্ৰত তেওঁলোকে ড্ৰাগছ সৰবৰাহৰ কিবা তথ্য তাত লাভ কৰা বুলি তেওঁলোকে জানিবলৈ দিছিলে কিন্তু পৰৱৰ্তী সময়ত যেতিয়া তেওঁলোকে বাহনখন জব্দ কৰিবলৈ সক্ষম হয় বাহনখনত যেতিয়া তেওঁলোকে অভিযান চলাই বাহনখনত ড্ৰাগছৰ পৰিৱৰ্তে বন্দুকসহ পাঁচ সৰবৰাহকাৰী অসম আৰক্ষীয়ে লগতে আমাৰ কাৰ্বিলং আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হয় নিশ্চয়কৈ আৰু এওঁলোকে পূৰ্বৰ পৰা এনেধৰণৰ অস্ত্ৰ সৰবৰাহৰ সৈতে জড়িত হৈ আছিল কি তথ্য লাভ কৰা গৈছে বৰ্তমান তেওঁলোক আৰক্ষীৰ জিম্মাত আছে অধিক তথ্যভাৱে তেওঁলোকক সোধা পোছা অব্যাহত ৰাখিছে আমাৰ ইতিমধ্যে আমাৰ কাৰ্বিলং আৰক্ষী অধীক্ষক আহি আমাৰ খটখটি থানাত উপস্থিত হৈছেহি আমি তেওঁৰ লগত আমি যোগাযোগ কৰিছোঁ তেওঁৰ লগত আমি কথা বতৰা পাতিবলৈ চেষ্টা কৰিছোঁ তেওঁ কিন্তু বৰ্তমান কোনো ধৰণৰ তথ্য দিবলৈ আমাক সক্ষম হোৱা নাই কিবা জানিব পৰা গৈছে মানে তেওঁলোকে কলৈ নিছিলে কি সূত্ৰে নিছিলে সেই কথা বৰ্তমান আৰক্ষীয়ে আমাক জানিবলৈ দিয়া হোৱা নাই অসুবিধা ধন্যবাদ সুদীপ্ত ইফালে গোৱালপাৰা 19 নম্বৰ ৱাৰ্ডৰ নবীনগৰ তিলাপাৰাত শিহৰণকাৰী ঘটনা বিবাহ বিচ্ছেদিত স্বামীয়ে ঘপিয়াই আহত কৰিলে মহিলাক পত্নীক জিয়াৰুল ইছলাম ৰফে নানু নামৰ লোকজনে ঘপিয়ালে বিবাহ বিচ্ছেদিত দ্বিতীয় পত্নীক দাৰে ঘপিয়াই গুৰুতৰভাৱে আহত কৰি মহিলাগৰাকীক পেলাই দিয়ে ধাননি পথাৰত বিবাহ বিচ্ছেদিত পত্নীক হত্যাৰ চেষ্টা চলাই পলায়ন কৰে অভিযুক্ত জিয়াৰুল ইছলামে ইফালে গুৰুতৰভাৱে আহত মঞ্জিলা খাতুনক ভৰ্তি কৰোৱা হৈছে গোৱালপাৰা অসামৰিক চিকিৎসালয়ত গোৱালপাৰাত এনেধৰণে এটা নৃশংস কাণ্ড সংঘটিত হৈছে 19 নম্বৰ ৱাৰ্ডৰ নবীনগৰ তিলাপাৰাত এই শিহৰণকাৰী ঘটনা বিবাহ বিচ্ছেদিত স্বামীয়ে ঘপিয়াই আহত কৰিলে পত্নীক জিয়াৰুল ইছলাম ওৰফে নানু নামৰ লোকজনে ঘপিয়ালে বিবাহ বিচ্ছেদিত দ্বিতীয় পত্নীক দাৰে ঘপিয়াই গুৰুতৰভাৱে আহত কৰি মহিলাগৰাকীক পেলাই দিয়ে ধাননি পথাৰত বিবাহ বিচ্ছেদিত পত্নীক হত্যাৰ চেষ্টা চলাই পলায়ন কৰিছে অভিযুক্ত জিয়াৰুল ইছলামে আৰু আহত মহিলা মঞ্জিলা খাতুনক গোৱালপাৰা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে এইখন ধাননি পথাৰতেই দাৰে ঘপিয়াই হত্যাৰ চেষ্টা চলাইছিল এইগৰাকী মহিলাক দ্বিতীয় পত্নী বিবাহ বিচ্ছেদো হৈছিল তাৰপিছত কিয় মহিলাগৰাকীক এনেদৰে আক্ৰমণ কৰা হ'ল সেয়া এই মুহূৰ্তলৈকে জানিব পৰা হোৱা নাই ৰিংকু দাসে জনাব সবিশেষ খবৰ ৰিংকু দাস আক্ৰমণৰ কাৰণ কি জানিব পৰা গৈছে হয় ৰশ্মিতা ক'ব লাগিব গোৱালপাৰা চহৰৰ 19 নম্বৰ ৱাৰ্ডৰ যি নবীনগৰ তিলাপাৰা বুলি ঠাই আছে তাতে শিহৰণকাৰী ঘটনা সংঘটিত হৈছে বিবাহ বিচ্ছেদ যে মহিলা ওরফে যে নানু বুলি যে লোকজনে ইতিমধ্যে যে মাছ কাটা ডাউরে ইতিমধ্যে কপিয়াই পেলাই তেখেতক যে ধাননি পথাৰত পেলাই দিছে কিন্তু সেই অঞ্চললৈ একে চাঞ্চল্য বিৰাজ কৰিছিল আৰু এই মহিলাগৰাকীৰ যে আত্মীয়ৰ আমি জানিব দিয়া মতে এই মহিলাগৰাকীক কিছুদিন পূৰ্বে তেখেতৰ যি বিবাহ বিচ্ছেদ হৈছিল বিবাহ বিচ্ছেদৰ কাৰণ যি মহিলাগৰাকীৰ যি মাটি এই মাটিৰ লোকজনক
নূৰক ইতিমধ্যে এই মাটি মহিলাগৰাকী বিস্তৃত মহিলাগৰাকী যি মাটি মাটি তেখেতক দখল কৰিব গৈছিল আৰু মহিলাগৰাকী মাটিখিনি নিদিয়াৰ বাবে আজি পুৱাৰ ভাগত এনেধৰণৰ যি মাছ কাটা ডাউৰে ইতিমধ্যে কপিয়াই পেলাই গুৰুতৰভাৱে আহত কৰে। এতিয়া মহিলাগৰাকীক উন্নত চিকিৎসাৰ বাবে যি গোৱালপাৰা দুখন অসামৰিক চিকিৎসালয় আছে এই চিকিৎসালয়ৰ ইতিমধ্যে চিকিৎসাধীন হৈ আছে। হয় ৰশ্মিতা, যিখন হালনি পথাৰত তেওঁ আক্ৰমণ কৰা হল সেই মাটি টুকুৰা লৈ তেওঁলোকৰ মাজত এনেধৰণৰ সংঘাত হৈছিল নেকি? হয় ৰশ্মিতা, কব লাগিব যিগৰাকী নূৰ, এই নূৰে কিছুদিন পূৰ্বে ইতিমধ্যে মহিলাগৰাকীৰ যি বিবাহ বিচ্ছেদ হৈ পেলাই আকৌ এগৰাকী মহিলাক ইতিমধ্যে বিবাহত আবদ্ধ হৈছিল আৰু সেই মহিলাগৰাকীৰ এটা ইতিমধ্যে কিছু সন্তান, এই সন্তানৰ বিয়াৰ বাবে ইতিমধ্যে টকাৰ প্ৰয়োজন হৈছিল আৰু টকাৰ নথকাৰ বাবে এই নূৰ নামৰ যি লোকজন, এই লোকজনে এই বিবাহ বিচ্ছেদ মহিলাগৰাকীৰ ইতিমধ্যে যি বহুখিনি মাটি থকা বুলি ইতিমধ্যে অঞ্চলৰ লোকে জানিব বিচাৰিছিল, সেই মাটিখিনি ইতিমধ্যে এই নূৰক ইতিমধ্যে মাটি দখল কৰিব গৈছিল। মাটিক লৈ তেওঁলোকৰ মাজত সংঘাতৰ সূত্ৰপাত হয় আৰু মহিলাগৰাকীক দাৰে ঘপিয়াই জিয়াৰুল ৰহমান নামৰ এইগৰাকী ব্যক্তিয়ে হত্যাৰ চেষ্টা চলাইছিল। অৱশ্যে মহিলাগৰাকীৰ জীৱন ৰক্ষা পৰিছে যদিও আক্ৰমণৰ উদ্দেশ্যৰে তাত প্ৰৱেশ ঘটা জিয়াৰুল ইছলাম কিন্তু এতিয়াও পলাতক। ৰাজ্যত পুনৰ চিকিৎসক নিগ্ৰহৰ ঘটনা, এইবাৰ হুজাইৰ আক্ৰমণৰ বলি হ'ল মহিলা চিকিৎসক। ডবকা সামূহিক চিকিৎসালয়ৰ ডাক্তৰ ৰেজিনা য়াস্মিনক আক্ৰমণ কৰা হ'ল। মহিলা চিকিৎসকৰ লগতে সহকৰ্মীকো মাৰপিট কৰাৰ অভিযোগ উঠিছে। হেল্থ কেয়াৰ ডায়েগনষ্টিক চেণ্টাৰৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ উত্থাপন হৈছে। ঘটনা সন্দৰ্ভত ডবকা থানাত গোচৰ ৰুজু কৰিছে ভুক্তভোগী মহিলা চিকিৎসকগৰাকীয়ে। একাংশ ব্যক্তিগত লেব আৰু ফাৰ্মাচীৰ স্বত্বাধিকাৰী তথা কৰ্মচাৰীয়ে সঘনাই হস্পিটেল চৌহদত প্ৰৱেশ কৰি পৰিৱেশ উত্তপ্ত কৰি তোলাৰ অভিযোগ ভুক্তভোগীৰ। ব্যক্তিগত ফাৰ্মাচীৰ কথা মতে চিকিৎসকে ঔষধ নিলিখিলেও মাৰপিট কৰাৰ ভাবুকি দিয়াৰ অভিযোগ এজাহাৰত। ইফালে ভুক্তভোগী মহিলা চিকিৎসকৰ অভিযোগ নৎসাত কৰিছে হেল্থ কেয়াৰ ডায়েগনষ্টিক চেণ্টাৰ কৰ্তৃপক্ষ। বৰঞ্চ একাংশ লোকক লগত লৈ মহিলা চিকিৎসকগৰাকীয়েহে হেল্থ কেয়াৰ ডায়েগনষ্টিক চেণ্টাৰ লণ্ড বন্ধ কৰাৰ অভিযোগ অভিযোগ প্ৰতি অভিযোগক লৈ এতিয়া ৰহস্যৰ মাজত আছে সমগ্ৰ ঘটনা। এজাহাৰৰ ভিত্তিত ডবকা আৰক্ষী আৰম্ভ কৰিছে ঘটনাৰ তদন্ত। মোৰ তাত পেচেণ্ট এজন আহিছিলে, মৰ্ণিং বহুত পেইন লৈ পেলাই পেটৰ নন ষ্টপ, মানে তাৰ প্ৰেগনেণ্ট হয় লেডিজন, তলৰ পেটৰ নহয় ওপৰৰ পেটৰ গোটেইটো পেটৰ আপুনি এটা আল্ট্ৰাচাউণ্ড কৰক, ঠিক আছে? পেচেণ্টক মই পঠিয়ালোঁ। পেচেণ্ট পঠিওৱাৰ পিছত ইয়াত হেল্থ কেয়াৰ বুলি এটা প্ৰাইভেট লেব আছে, ঠিক আছে? তাহাঁতৰ তাত এটা আল্ট্ৰাচাউণ্ড কৰিলে। কৰাৰ পিছত সন্ধিয়া টাইমত পেচেণ্টজন আহিলে। অহাৰ পিছত মই যি ৰিপৰ্ট খুজিছিলোঁ সিহঁতে সেইটো নিদি পেলাই সিহঁতে খালি অনলি গাইনেকলজিকেল যোনটো ৰিপৰ্ট অনলি সেইটো প্ৰভাইড কৰিলে মোক, ঠিক আছে? আৰু পেচেণ্টৰ বিল কাটোতে সিহঁতে হোল এবডমেনে লিখিছে, মই যোনটো ৰিপৰ্ট দিছোঁ মানে খুজিছোঁ সেইটোৱে দিছে। কিন্তু সিহঁতে, মই ভাবিলোঁ যে সিহঁতে ভুলৰ কোবতে মেবি এইটো মিষ্টেক কৰিছে, চ' মই পেচেণ্ট পাৰ্টিক এগেইন পঠিয়ালোঁ। তাৰপিছত গ'লে পেচেণ্টক, যোৱাৰ পিছত সিহঁতে মোক মানে গালি গালাজ পাৰিছে বহুত। আজি এনেকুৱা নহয় যে আজি পাৰে, অলৱেজ সিহঁতৰ সেইটো হেবিট হয়, ঠিক আছে? চ' গালি গালাজ পাৰিলে আৰু পেচেণ্টক 10 টকা এটা দি পেলাই এগেইন পেচেণ্টক মোৰ তাত পঠিয়াই দিছে, যে গৈ পেলাই কওক হেৰি বাইদেউক আমি গালি পাৰিছোঁ এনেকুৱাকৈ কেনেকুৱা হয়, মানে বহুত অশ্লীল ব্যৱহাৰ কৰিলে যে কেনেকুৱা ধৰণৰ ডক্টৰ। তাৰপিছত মই গ'লোঁ সিহঁতৰ তাত, ক'লোঁ যে তোমালোকে ৰিপৰ্টটো এইটো মোক এনেকুৱা লাগে, মই হোল এবডমেন লিখিছোঁ, তোমালোকে বিল হোল এবডমেনেৰে কাটিছা, বাছ খালি কালি কৰি পেলাই ৰিপিটটো কৰি পেলাই হেৰি কৰি দিয়া, মানে যোনটো ৰিপৰ্ট লিখিছোঁ সেইটোৱে দিয়া। তাৰপিছত সিহঁতে কথাই কথাই একদম মানে আপুনি মানে কি জানে কিহৰ ডক্টৰ, মই কৈছোঁ তোমালোকতো ডক্টৰ নোহোৱা, ডক্টৰ প্ৰভাইড কৰে মই ডক্টৰক বুজাই দিম, তোমালোকেতো বুজি নোপোৱা নে, তোমালোকে বাছ লেবৰ এটা অনাৰ হোৱা নাথিং। তাৰপিছত এইটো কোৱাৰ পিছত সিহঁতে মানে মই মোৰ হেৰি লগত যোন মানুহ আছিলে চবকে মাৰপিট কৰিলে, মোকো মাৰিলে, মাৰি পেলাই সিহঁতৰ লেবৰ পৰা ওলাই দিলে। মানে ফটো কিটা হৈছে না হৈছে জানি না, আমাৰ ফুৰিটো ভাল হয়তো বেমাৰ, চিকিৎসা কৰা লাগে হ'ব। আবাৰ আহিছে বাইদেউৰ দাৰোৱাই কৈছে, বাইদেউ লাথাৰ আহিলে আহিলা কৈছে, অসহিয়ালেতো বাইদেউ শুনছোন আৰু আহিলা তাৰা শুনছোন, শুনিয়া বাদেও গেছন হ'ল গিয়া তাৰাৰ অত গিয়া জিকাইছোন বোলে ৰিপৰ্টো বেৰা লাগছে খৰি তই আমি যেলা খৈয়া দিছিলে হৈছে না পাঠাইছি তে ইনো আইয়া তোমাৰ আমাৰ এইকেইটা লাগি গালাগালি খোলাই আৰু কিটা ও বাইদেউ ন তাৰাৰ জিকাইছোন আৰু জিগা জিগিত লাগি আৰু তো তাৰা পূৰা মাইৰ ফিট গেছ অনজিগানিত গেছলা এখন তারা রিপোর্ট সিপোর্ট সব খাড়িয়ে নিছে, এখন আমার এগুলো চিকিৎসা ওষুধ ওষুধ লইতাম নাই তারা নিছে কি বাইদর আর তো আসলো সব টানিয়া নিছে কি, এখন আমি আবো পর্যন্ত করে গেছি না, আমার বাড়ির মানুষের চিন্তা করবা আমার ফুড়িও বেমার, এগুলো ওষুধ ওষুধ নিতাম অবস্থা নাই এগুলো কিছু হয়। আজি সন্ধ্যা টাইমত মই বহি ইয়াত হিসাব করে আছো, তেতিয়া এজনী মাইকী মানুহ আহি পেলাই মোক কৈছে যে আপোনালোকৰ রিপোর্টখন ভুল হৈছে,
মই কলো চাও কি রিপোর্ট ভুল হয়েছে তেতিয়া দেখিল যে ইয়াত চারিমাহ প্রেগনেন্সি বলে লিখা আছে তেতিয়া মই খুঁজিল যে আপনার তো মানুষজনী কি প্রেগনেন্ট বলে হয় বলে বলে ঠিকই আছে রিপোর্টখন তো ঠিকই আছে ইয়াতো প্রেগনেন্সি বলে লিখা আছে তেতিয়া তেও কৈছে না এইটো ডক্টরে মোক কৈছে এখন রিপোর্ট ভুল হয়েছে বলে মই কলো কোনজন ডক্টর বলে এনেকে লেডিজ ডক্টর এজনী মই কলো তেনে বাইদেউক কব যে আপুনি রিপোর্টখন যত ভুল হয়েছে ইয়াত লিখিতভাবে এখন দিবর কারণে যে কি ভুল হয়েছে বা হওয়া নাই তেতিয়া মাইকী মানুষজনী মোক কলে যে এতিয়া মই যাম যে বরষুণ দি আছে এতিয়া মই কেনেকে যাম তেতিয়া মই ভাবিলো যে দুখীয়া পেশেন্ট হব পারে মই 10 টাকা এটা দি পেলাই কলো যে টমটম দি আপনার যাক গই বাইদেউতো এনে MBBS ডক্টর বা তাই তেখেতে হেৰি করা পেথোলজিস্ট ডিপ্লোমাটো করা আছে কিন্তু তেখেতো গাইনোকোলজিস্ট নহয় আমি জনা মতে এইখিনি কৈ পেলাই মই পেশেন্টক পঠিয়াই দিলো তেতিয়া হঠাৎ বাইদেউর গাড়িত আর দুই তিনজন মানুষ লৈ আহি যাই পেলাই মোক খুঁজিল যে মোক কোনে গালি গালাজ দিছে মই কৈছো বাইদেউ মই গালি পারা নাই আপনার মই এইটো কৈছো যে আপুনি গাইনোকোলজিস্ট ডক্টর নহয় যদি বাইদেউ এবডোমিন দিছে ইয়াত প্রেগনেন্সিটো আহিলে কেনেকে এইটো ডক্টরের ভাষাত তেওঁলোকে কি করব নকরব এইটো আমি নাজানো কোতে ইয়াত আরো এজন উখকরি মানুষ আছিল নাম নাজানো তেও গাড়ির পৰা গৈ পেলাই রড সড উলিয়াই এয়া চক আপনাদের আমার খুব মারপিট করেছে দোকান সুকান আমার ভাঙি পেলাইছে তেওঁলোকে ড্রাইভার নে কি গম নাপাও তেতিয়া আৰু দুই তিনিজন তেওঁৰ লগত আছিলে বহুত হাইলষ্ট কৰি পেলাই আপোনালোকে নিজে চাওক আমাৰ দোকানৰ কিমানখিনি ক্ষতি কৰিছে তেওঁলোকে এইটো মাইথান ষ্টীল নহয় অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল কৰেক্ট ১৯৭১ চনত রায়বেরলি সমষ্টিটোৰ পৰা ইন্দিৰা গান্ধীয়ে পঞ্চমটো লোকসভা নিৰ্বাচনত পুনৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল আৰু তেওঁ পৰাভূত কৰিছিল ৰাজনাৰায়ণ নামৰ এজন ব্যক্তিক সমাজবাদী নেতা তথা সামাজিক কৰ্মী ৰাজনাৰায়ণক তেওঁ পৰাভূত কৰিছিল কিন্তু ৰাজনাৰায়ণে সেই নিৰ্বাচনৰ ফলাফল মানি লোৱা নাছিলে মাৰ্জিন আছিলে প্ৰায় 111,000 অৰ্থাৎ ইন্দিৰা গান্ধীয়ে ৰাজনাৰায়ণক 111,000 ভোটত পৰাভূত কৰিছিল কিন্তু ৰাজনাৰায়ণে এই যি ফলাফল নির্বাচনের রায়বেরলি সমষ্টির সেই ফলাফল মানি লওয়া নাছিল তেওঁ প্রত্যাহ্বান জানাইছিল এখন ইলেকশন পিটিশন তেওঁ দাখিল করেছিল এলাহাবাদ উচ্চ ন্যায়ালয় তেওঁৰ অভিযোগটো আছিলে ইন্দিৰা গান্ধীয়ে যে স্টেট মেশিনারি গভর্নমেন্ট মেশিনারি সরকারি চাকরিয়ালসকলক তেওঁৰ নিজৰ যে নির্বাচনী প্রচার বা যে সরকারি তন্ত্র সেই তন্ত্রক তেওঁ নির্বাচনী প্রচারের সময় ব্যবহার করেছিল তথ্য প্রমাণ সহ সকলোখিনি তেওঁ দাঙি ধৰিছিল এলাহাবাদ উচ্চ ন্যায়ালয়ৰ সন্মুখত বা তেওঁৰ যি প্ৰতিনিধি অধিবক্তাগৰাকীয়ে তথ্য প্রমাণ সহ যুক্তি প্ৰদৰ্শন কৰিছিল এই অভিযোগৰ ইন্দিৰা গান্ধীয়ে চৰকাৰী তন্ত্ৰ আৰু চৰকাৰী চাকৰিয়াল ব্যৱহাৰ কৰাৰ অভিযোগৰ সদৌ শেষত 1975 চনৰ 12 জুন তাৰিখে জাষ্টিছ জগমোহন লাল সিনহাই এক দুর্নীতিত ঘুষখোর বিডিও গ্রেপ্তার করা হল দুর্নীতি নিবারক শাখার জালত পড়েছে ঘুষখোর বিডিও সহর আলি সিকদারক গ্রেপ্তার মাতিয়া উন্নয়ন খণ্ডত কর্মরত সহর আলি সিকদার বিডিও কার্যালয়ত দুর্নীতি নিবারকে চলাইছিল অভিযান পুনৰ জনাইছো যে ঘুষখোর বিডিও সহর আলি সিকদারক গ্রেপ্তার করা হয়েছে দুর্নীতিত গ্রেপ্তার করা হল বিডিওক দুর্নীতি নিবারক শাখার জালত পড়েছে ঘুষখোর বিডিও হয়েছে সহর আলি সিকদার মাতিয়া উন্নয়ন খণ্ডত কর্মরত সহর আলি সিকদার অরূপ নাথায় জানাব শেহতীয়া খবর অরূপ নাথ সহর আলি সিকদার যেগুলি বিডিও গ্রেপ্তার করা হল কিমান দিনের পর এনে ধরনের অভিযোগ উত্থাপন হয়েছিল এগুলি বিডিওর বিরুদ্ধে আর এই ঘটনা সন্দর্ভত কি কি তথ্য আপনি লাভ করেছে নিশ্চয়কৈ ৰশ্মিতা কিছু সময় পূৰ্বে দুৰ্নীতি নিবাৰক শাখাৰ এটা দলে অতৰ্কিতে আচলতে মাতিয়া যি খণ্ড উন্নয়ন বিষয় কাৰ্যালয় আছে তাত প্ৰৱেশ কৰিছিলে আৰু তাৰ পিছতে ইয়াৰ যি বিডিঅ' গৰাকী আছে খণ্ড উন্নয়ন বিষয়াগৰাকী আছে সহৰ আলি সিকদাৰ আৰু সহৰ আলি সিকদাৰক হাতেলোতে 5,000 টকা ঘোচ লোৱা অৱস্থাত হাতেলোতে কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে আৰু আমি যিখিনি তথ্য লাভ কৰিছো এগৰাকী পঞ্চায়ত প্ৰতিনিধিৰ পৰা এই টকাখিনি বিডিঅ'গৰাকী লৈছিলে আৰু যেতিয়া ঘোচটো লৈছিলে তেতিয়া পঞ্চায়ত প্ৰতিনিধিগৰাকীয়ে 5,000 টকাটো তেখেতক দি পেলাই ওলাই গৈছিলে আৰু তাৰ পিছতে দুৰ্নীতি নিবাৰক শাখাৰ দলটো এই স্থানত উপস্থিত হৈছিলে আৰু পকেটত থকা অৱস্থাত এই টকাখিনি উদ্ধাৰ কৰিছিলে আৰু তাৰপিছত যিহেতু কেমিকেল লগোৱা থাকে এইটো কথা সকলোৱে জানে আৰু যেতিয়া কেমিকেল লগোৱা আছিলে এই টকাখিনিত তেতিয়া বিশেষ দ্ৰব্যখিনি হাতত দিয়া হ'ল তেতিয়া হাতেলোতে ধৰা পৰিছে এই গোটেই কথাখিনি পোহৰলৈ আহিছে এতিয়াও জোৰদাৰ মাৰাথান জেৰা অব্যাহত ৰাখিছে বিডিঅ'গৰাকীক আৰু ৰুমৰ ভিতৰতে সেই যি অভিযান সেয়া চলাই আছে আৰু তদন্ত দুৰ্নীতি নিবাৰক শাখাই চলাই আছে এই কাৰ্যালয়টোৰ আন কৰ্মচাৰীসকলকো কিবা সোধা পোছা কৰা হৈছে
নিশ্চয়কে আমাক যিহেতু ভিতৰলৈ সোমাব এতিয়ালৈকে দিয়া নাই ৰশ্মিতা, আমি গেটৰ বাহিৰতে ৰৈ আছো, কিন্তু এটা বন্ধ কোঠাৰ ভিতৰত এই যি তদন্ত যি জেৰা সেয়া অব্যাহত ৰাখিছে আৰু অফিচৰ যিখিনি কাৰ্যালয়ৰ যিখিনি বাকীখিনি মানুহ সেইখিনি মানুহকো কিন্তু গেটৰ বাহিৰলৈ আহিবলৈ দিয়া হোৱা নাই বুলি আমি জানিব পাৰিছো। আৰু বিডিঅ'গৰাকী যি চহৰআলী চিকদাৰ, তেখেতৰ মোবাইলটো জব্দ কৰিছে আৰু আমি খবৰ পোৱা অনুসৰি হয়তো বিডিঅ'গৰাকীৰ ঘৰতো হয়তো অভিযান চলিব পাৰে দুৰ্নীতি নিবাৰক শাখাৰ। ধন্যবাদ জনাইছো আপোনালৈ। দুধনৈত জঘন্য দলবদ্ধ ধৰ্ষণৰ ঘটনা। বিহু চাবলৈ যোৱা দুই কিশোৰীক দলবদ্ধ ধৰ্ষণ। নিচাজাতীয় দ্ৰব্য খুৱাই দুই কিশোৰীক ধৰ্ষণ কৰিলে তিনি যুৱকে। নিশা ধৰ্ষণ কৰি পুৱা ঘৰৰ পদূলিত এৰি আহিছিল দুই যুৱতীক। ঘটনা পোহৰলৈ অহাৰ পিছতে অঞ্চলজুৰি তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে। তিনি যুৱকৰ বিৰুদ্ধে দুই কিশোৰীৰ পৰিয়ালৰ এজাহাৰ দাখিল। পৰিয়ালৰ এজাহাৰৰ ভিত্তিত তিনি যুৱকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। ধৃত ধন তালুকদাৰ বাহাৰ আলী, ৰহমান আলী, ধৃত তিনি অভিযুক্তৰ ঘৰ হৈছে টাঙাবাৰীৰ পাৰ্শ্বৱৰ্তী অঞ্চলৰ। আমাৰ দুধনৈ ৰঙালী বৈশাখ উৎসৱৰ এটা প্ৰগ্ৰাম হৈ আছিলে। এই সময়ত দুজনী ছোৱালী তো আহি থকা সময়তে তো তিনিজনী ল'ৰাই কিবা নিচাযুক্ত বস্তু খুৱাই মানে অজ্ঞান কৰা হৈছে। তাৰপিছত এইটো অন্য ঠাইত নি বলবত দৰ্শন কৰা বুলি আমি জানিব পাইছোঁ। সোণাৰীত 1 কোটি টকাৰ চুৰি সামগ্ৰীসহ 7 জনক গ্ৰেপ্তাৰ কৰা হৈছে। অইলৰ চুৰি হোৱা 1 কোটি টকাৰ সামগ্ৰী উদ্ধাৰ কৰিছে আৰক্ষীয়ে। সোণাৰী মথুৰাপুৰৰ হালোৱা টিঙৰ পৰা চুৰি কৰা হৈছে সামগ্ৰী উদ্ধাৰ কৰা হৈছে। চুৰি সামগ্ৰীসহ জব্দ কৰা হ'ল 2খনকৈ চাৰিচকীয়া বাহন। ডুমডুমা ৰূপাই দেৱী কনষ্ট্ৰাকশ্যনৰ কেম্পৰ পৰা চুৰি কৰিছিল অইলৰ সামগ্ৰী। প্ৰতিষ্ঠানটোৰ এজাহাৰৰ ভিত্তিত 7গৰাকীকৈ গভাইত চোৰক 7টা গভাইত চোৰক গ্ৰেপ্তাৰ কৰা হৈছে। ধৃত সঞ্জীৱ তাঁতী, ৰাজু প্ৰধান, সুনীল শৰ্মা, বিকাশ তেলী, বিকাশ শৰ্মা আৰু পুৱাং জব্দ কৰিছে চুৰি সামগ্ৰী কঢ়িয়াই নিয়া 2খনকৈ বাহন। ধুনীয়া এটা ৰিকভাৰ হৈছে। যি বস্তু বেলেগত ইউজ কৰিব নোৱাৰে এইটো বস্তু একদম অকল অইলৰ বস্তুটো ইউজ কৰি থকা হৈছে। এইটো আমাৰ এফ আই আৰটো হৈছিলে, গতিকে আমি গোটেই এটা টীম উইথ দীপক বৰা প্লাছ গোটেইখিনি আমি অকণমান হেৰি কৰিব পাৰিছোঁ। এই বস্তুটো ক্ৰেক কৰিছোঁ, গোটেইখিনি বস্তুখিনি আমি হেৰি কৰিব পাৰিছোঁ আৰু 7জনমান মানুহ এতিয়ালৈকে আমি আমি পিক আপ কৰি আছোঁ। অলমষ্ট 1 কৰোৰ বস্তু ইয়াত আমি ৰিকভাৰ কৰিছোঁ এতিয়া। তাৰপিছত আমি গোটেইখিনি বস্তু আগৰ যিমানখিনি ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন আমি গোটেইখিনি আমাৰ কৰাই ল'ম। এইখিনি চুৰ কৰি পিনি তেওঁলোকে বিকিছিলে, গোটেইখিনি আমাৰ 7জন মানুহ এতিয়ালৈকে এৰেষ্ট কৰিছোঁ আমি। লখিমপুৰৰ শ্ৰমিকৰ ৰোষত পৰিল ঠিকাদাৰ। পাৰিশ্ৰমিক নিদিয়াৰ বাবে লাইট পষ্টত ঠিকাদাৰক বান্ধিলে শ্ৰমিকে। লখিমপুৰৰ ভোগপুৰ দেওতল নাট বৃহস্পতিবাৰে নিশা এই ঘটনা সংঘটিত হৈছে। জল জীৱন মিছনৰ ঠিকাদাৰে প্ৰাপ্য মজুৰি নিদিয়াৰ বাবেই ক্ষুব্ধ হৈ পৰে শ্ৰমিকসকল। প্ৰাপ্য 50,000 টকা নিদিয়াৰ বাবে শ্ৰমিকে নিশা বান্ধি থলে মানিক পেগু নামৰ ঠিকাদাৰজনক। আৰু মিচিং মানুহ হয়খিনি মিচিং মানুহক এনেকৈ কৰিব নাপায়। এইটো চাওক, এইটো গোগামুখ ৰূপয় হয় মানুহটো, আপোনালোকে অলপ সহায় কৰি দিব। এইটো চাওক, এইটো আমাৰ ঠিকাদাৰ আছিলে, আমি দিনে ৰাতিয়ে কাম কৰি কষ্ট কৰি আমাক পইচা দিয়া নাই আজিলৈকে। এইটো চাওক, আমি 1 মাহ 1.5 মাহ হৈ গ'ল আমাৰ কাম কৰা, আমাক পইচা দিয়া নাই, 1 টকাও দিয়া নাই। এই এইটো যে যেমন আমি কাম কৰিছিলোঁ আমাক পইচা দিয়া নাই, এইটো আপোনালোকে এটা আপোনালোকৰ সহায় লাগে, আমাক আপোনালোকৰ ন্যায় লাগে। এইটো আমাৰ মানুহে হয়, মিচিং মানুহে হয়, আৰু মিচিং মানুহ হয়খিনি মিচিং মানুহক এনেকৈ কৰিব নাপায়। এইটো চাওক, এইটো গোগামুখ ৰূপয় হয় মানুহটো, আপোনালোকে অলপ সহায় কৰি দিব। এইটো চাওক, বাক্সাৰ শালবাৰীত 2 ড্ৰাগছ পেডেলাৰ আটক। ৰাইজৰ তৎপৰতাত গাঁওৰক্ষী বাহিনীয়ে আটক কৰিছে 2 ড্ৰাগছ পেডেলাৰক। এলেঙা মাৰি ড্ৰাগছ বিক্ৰী কৰিবলৈ অহা 2 যুৱকক কৰেক্ট কৰি চমজাই দিয়ে বাঁহবাৰী আৰক্ষীক। ধৃত 2 ড্ৰাগছ সৰবৰাহকাৰী উমৰ ফাৰুক আৰু আমিনুৰ ইছলাম। 2 সৰবৰাহকাৰীৰ পৰা 3টাকৈ ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰা হৈছে। ড্ৰাগছ ব্যৱসায়ীক ইয়াতে আটক কৰিবলৈ সক্ষম হৈছোঁ ৰাইজে মিলি। এইটো খুব দুখ লাগিছে। আমাৰ এলেঙামাৰী গাঁওখন এটা আদৰ্শ গাঁও বুলি আমি দাবী কৰিছোঁ। ইয়াতে তেওঁলোকে 2জন আহিছিল, 2জনে আহি আমাৰ ইয়াতে ঘূৰি ফুৰাতে তাৰমানে আমাৰ সন্দেহজনকভাৱে আমাৰ ৰাইজে তেওঁলোকক আটক কৰিবলৈ সক্ষম হয়। তেওঁলোকৰ লগত আমি ৰাইজে মিলি 3টা ড্ৰাগছৰ হেৰি পাইছোঁ, টেমা পাইছোঁ আৰু 2খনকে মোবাইল আৰু অলপ 6 টকা তেওঁলোকক পাইছোঁ, বাইক এখন লগত। ডিমৰ কুশল নগৰত এক ভয়ংকৰ ঘটনা। 3 মহলীয়া অট্টালিকাৰ পৰা জাঁপ দিলে শিক্ষক দম্পতীয়ে। ভাড়াঘৰৰ চাদৰ পৰা শিক্ষক শিক্ষয়িত্ৰীৰ মৰণ জাঁপ। ওমপ্ৰকাশ গোস্বামীৰ ঘৰত ভাড়াতীয়া হিচাপে আছিল শিক্ষক দম্পতী। আহত শিক্ষক দম্পতী সংকটজনক অৱস্থাত হস্পিটেলত ভৰ্তি কৰা হৈছে। ডিমৌ আদৰ্শ চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে শিক্ষক দম্পতী। ভাড়াঘৰৰ চাদৰ পৰা এনেদৰে
এক চৰম পন্থা বাছি লোৱাৰ সিদ্ধান্ত লৈছিল শিক্ষক দম্পতীয়ে। পাৰিবাৰিক কণ্ডলৰ বাবে এনেধৰণৰ ঘটনা সংঘটিত হোৱাৰ প্ৰাথমিক সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে। ঘটনাস্থলীৰ পৰা দুয়োগৰাকীকে উদ্ধাৰ কৰি ডিমৌ চিকিৎসালয়লৈ ইতিমধ্যে প্ৰেৰণ কৰা হৈছে বুলি জানিব পৰা গৈছে। দুয়োগৰাকীয়ে পেছাত আছিল শিক্ষক আৰু কিহৰ বাবে এনেধৰণৰ সিদ্ধান্ত লৈছিল দুয়োগৰাকীয়ে সেয়া এতিয়াও জানিব পৰা হোৱা নাই। পাৰিবাৰিক কণ্ডল বুলি সন্দেহ কৰা হৈছে যদিও ভাড়াঘৰৰ চাদৰ পৰা শিক্ষক শিক্ষয়িত্ৰীৰ এই মৰণ জাপক লৈ এতিয়া চাঞ্চল্য বিৰাজ কৰিছে অঞ্চলজুৰি। আৰু আমি দেখুৱাইছোঁ যে এনেদৰে এতিয়া সংকটজনক অৱস্থাত তেওঁলোকক ডিমৌ আদৰ্শ চিকিৎসালয়ত ভৰ্তি কৰা হৈছে। পৰিয়ালৰ লোকক দিওঁতে খবৰ দিয়া হৈছে দুয়োগৰাকী প্ৰায় তিনিমাহৰ পূৰ্বে সেই ঘৰটোলৈ আহিছিল বুলি স্থানীয় ৰাইজে জানিবলৈ দিয়ে। প্ৰথমতেই যিগৰাকী মহিলা আছিল মহিলাগৰাকীয়ে জাপ দিছিল আৰু তাৰপিছতেই তেওঁৰ স্বামীয়ে তাৰপিছতেই জাপ দিয়া বুলি জানিব পৰা গৈছে। তৃতীয় মহলাৰ পৰা এনেদৰে তৃতীয় মহলাৰ চাদৰ পৰা জাপ দিলে শিক্ষক শিক্ষয়িত্ৰীয়ে। কাৰণ জানিব পৰা হোৱা নাই এতিয়ালৈকে। তেওঁলোকক উদ্ধাৰ কৰিছে আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ আৰু দুয়োকে ইতিমধ্যে ডিমৌ চিকিৎসালয়ত ভৰ্তি কৰা হৈছে। চিকিৎসা চলি আছে। দুয়োৰে অৱস্থা যথেষ্ট সংকটজনক বুলি জানিব পৰা গৈছে। ডাইৰেক্ট দেখা নাই মানে কি হ'ল, মই পেপাৰখন পঢ়ি আছিলোঁ, পেপাৰখন পঢ়ি লাহেকৈ এনেকৈ ওলাই মানুহজনক মানে কি হ'ল খুব চিঞৰিছে, মানে চিঞৰ এটা শুনিছোঁ আৰু। তাৰপিছত মই যেতিয়া ওলাই আহিলোঁ তেতিয়া উপায় এটা দেখিছোঁ মানে পঢ়ি মানে একেবাৰে জাপ মৰা নাই দেখা এনেকৈ খালি আহিছে আৰু। তেতিয়া মতা মানুহজন নে মাইকীগৰাকী তেতিয়া আমাৰ কোনটো ভালকৈ ধৰিব নোৱাৰিলোঁ। মানে মানুহে কোৱা মতে মই মৰাৰ পিছত জাপ মাৰিছোঁ বুলি কৈছোঁ। বিশেষ নাজানো আৰু কি কিবাকিবি তেওঁ বুকি আছে ছেকেণ্ড ফ্ল'ৰ পৰাই হ'ল। পশুধন চোৰে নিদ্ৰা সৰিছে উত্তৰ গুৱাহাটীবাসীৰ। কি দিন কি ৰাতি, কি দিন কি ৰাতি চোৰৰ উপদ্ৰৱত নিদ্ৰা সৰিছে পশুপালকৰ। নিদ্ৰা নিশা উত্তৰ গুৱাহাটীৰ ৰজা দুৱাৰত সোমাল গভাইত গৰু চোৰ। অনন্ত কলিতাৰ ঘৰৰ পৰা চুৰি কৰি নিলে দুজনী গাই গৰু। এখন বাহনত আহিছিল চাৰি পাঁচজনীয়া গৰু চোৰৰ দলটো আৰু তাৰপিছতেই এনেদৰে গৰু চোৰৰ উপদ্ৰৱ চুৰি কৰি নিলে গৰু নিশাৰ ভাগত উত্তৰ গুৱাহাটীৰ ঘটনা। হয় চুৰৰ পৰা ঘূৰি চুৰি কৰি নিলে মই যেতিয়া টিঙৰ শব্দ খালোঁ শুনা পালোঁ তেতিয়া মই বাহিৰত ওলাই আহিলোঁ। চোৰটো তাৰমানে এইফালে দৌৰ মাৰিছে আগলৈ দৌৰ মাৰিছে। তাৰপিছত মই পিছে পিছে খেলি গ'লোঁ। তাৰপিছত গাড়ীখনত আৰু কেইজনমান বহি আছে। তাৰপিছত মোক মানে ওই বুলি দম দিছে। তেতিয়া মই চিন্তা কৰিলোঁ ইমান ৰাতি কি কথা কি বাৰ্তা। আৰু মই মোৰ ঘৰলৈ ঘূৰি চালোঁ মোৰ গৰু বন্ধা জেগাটোলৈ। তেতিয়া ঘূৰি চাওঁ গৰুটো নাই। তেতিয়া মই ক'লোঁ গৰু চোৰ গৰু চোৰ বুলি। তাৰপিছত গাড়ীখন ওলাই গুচিয়ে গ'ল বাহিৰলৈ। গাড়ীখন মই ধৰিব পৰা নাই আন্ধাৰ, তাতে মোৰ চচমা নাই, চচমা নাছিলে ৰাতি গাড়ী সেইজনো মই গম পোৱা নাই। কিন্তু গাড়ীত মানুহ মই বহি আছে, এজনে মানে গৰু জনিব আহিছে।